रंगियाल रंगालीक आदरबले राज्यवास एक्टा सम्पूर्णरूपे प्रस्तुत हुआ देखा पा गई है कि उजनी कि नामनी कूने कम नुमलीगढ़ एजा शिशु आसे इते मैं यह मुहूर्त उपस्थित आसो नुमलीगढ़ सोनालीपारा अंचल और इतना देखा पा गई है जो शिशुरपर आदि किशोर किशोरी युवक युवतिये विहुर आखरा कर व्यस्त हो परिलक्षित से मैं मोर सहयोगी पुने पुने विहुर मजल अनुरोध कर শুনতে শুৱগা শুনতে শুৱগা কৰে বিহু বিহু বিহুতি বিহুৱা মাটি নীতি কাতি বিহু কঙালী মাঘৰ বিহু ভোগালী বহাগতে ধেমালি বহাগতে ধেমালি কৰোঁ বিহু বিহু বিহুতি বিহুৱা মাটি নীতি কাতি বিহু কঙালী মাঘৰ বিহু ভোগালী বহাগতে ধেমালি বহাগতে ধেমালি কৰোঁ বিহু বিহু বিহুতি বিহুৱা মাটি নীতি কাতি বিহু কঙালী মাঘৰ বিহু ভোগালী বহাগতে ধেমালি বহাগতে ধেমালি কৰো আইজৈ সন্ধুলেতি ও সেনাইতি ঐ নাচিম নুহালি জালি ও সেনাইতি বিহু বিহু লাগিছে ঐ নাচু নাচু লাগি এনেদৰে যথেষ্ট সংখ্যক যুৱক যুৱতী তথা শিশুৱে বিহুৰ আখৰা কৰাত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে সোণালীপাৰ বাকী ৰাইজৰ সহযোগত এই আখৰা চলাই থকা পৰিলক্ষিত হৈছে মই মোৰ সহযোগীক পোনপটীয়াকৈ দৃশ্যাংশক দেখুৱাই থাকিবলৈ অনুৰোধ কৰিছোঁ।